বেহালিয়ে গেলালে বিরোধীৰ অসম গৌৰৱ গগৰ এন্ট্ৰিয়ে ধ্বংস কৰিলে মৰ্চা ডিম বুলিও কংগ্ৰেছে বিহালি এৰি নিদিলে বিজেপি ত্যাগী জয়ন্ত বৰাকেই কংগ্ৰেছে দিলে টিকট কংগ্ৰেছৰ বিশ্বাসঘাতকতাত বিপাঙত অসম 2026 বুলি সাজু হোৱা বিৰোধী শক্তিক থান বান কৰি দিলে অসমত বিশেষত সাংসদ গৌৰৱ গগৈ আৰু ভূপেন বৰাৰ মাজত চলা শীতল যুদ্ধই এইবেলি উগ্ৰ ৰূপ ধাৰণ কৰিলে বিহালীৰ প্ৰাৰ্থী বাছনি নিদিওঁ বুলিয়েই গৌৰৱে এৰি নিদিলে বিহালী পচন্দৰ জয়ন্ত বৰাকী গৌৰৱে দিয়ালে টিকট যাৰ বাবে বিৰোধী শক্তিৰ প্ৰক্ষেপিত প্ৰাৰ্থী তথা চি পি আই এম এলৰ বিবেক দাসে কৈ দিলে ৱাই বি ৱাইয়ে থকাতকৈ বেছি ঠগিলে আমাক কংগ্ৰেছে ৱাই বি ৱাইয়ে যিটো কাইদাত ঠগিলে ন সেইটো কাইদাতে ঠগিলে সন্মিলিত মৰ্চাৰ অংশীদাৰ দল ৰাইজৰ দলৰ সভাপতি অখিল গগৈ কলে কংগ্ৰেছৰ এয়া ঐতিহাসিক বিশ্বাসঘাতকতা বিহালীক লৈ টকাৰ আদান প্ৰদান হ'ব পাৰে বুলি বিস্ফোৰক অভিযোগ অখিল গগৈৰ বিজেপিৰ এজন মানুহৰ কাৰণে কেইটামান ভোট বেছি পাব তাৰ প্ৰতি লালসাৰ প্ৰতি তেওঁলোকৰ এইটো ছাবমিশ্যন গতিকে এইটো দুৰ্ভাগ্যজনক ঘটনা গতিকে মই ভাবোঁ যে কংগ্ৰেছে যদি এনেকৈ আদৰ্শবিহীনভাৱে দুৰ্নীতিপৰায়ণ মানুহক লৈ আগবাঢ়ি যাম বুলি ভাবে তেতিয়াহ'লে এইটো দুৰ্ভাগ্য কংগ্ৰেছে কৰা এই বিশ্বাসঘাতকতাক লৈ সাংসদ অজিত কুমাৰ ভূঞাই ক'লে আমাৰ কথা হ'ল আমাক চৰম অপমান কৰা সেইকাৰণে তাৰ উত্তৰত আমি এইটোও ক'ব খোজোঁ আৰু যি চি পি আই এম এল এ বা যিবোৰ দলে যোৰহাটত বা অন্য নগাঁৱত ধুবুৰীত গৈ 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 নিৰ্বাচনী প্ৰচাৰ চলাই কংগ্ৰেছক সহায় কৰিছিলে তেওঁলোকে যদি এতিয়া ভাবিছে যে বিৰোধীসকলৰ প্ৰয়োজন নাই তেতিয়াহ'লে তেওঁলোকে মূৰ্খৰ স্বৰ্গত বাস কৰিছে জয়ন্ত বৰাক টিকট দিয়াৰ পিছতে কংগ্ৰেছক বাদ দি হোটেল গেটৱেত অসম সন্মিলিত মৰ্চাই পাতিলে বৈঠক বিহালীক লৈ কংগ্ৰেছে কৰা কুটিল ৰাজনীতিক লৈ অসম জাতীয় পৰিষদৰ সভাপতি নৰিণজ্যোতি গগৈয়ে ক'লে কংগ্ৰেছে আমাক ইতিমধ্যে বিদায় দিছে কংগ্ৰেছহীনভাৱে অসমত চলিব অসম মানে মানে কংগ্ৰেছৰ ফালৰ পৰাতো বিদায় দিয়ে দিছে আপোনালোকে নিজে দেখিছে তেওঁলোকৰ ফালৰ পৰা অলৰেডি বিদায় দিছেই সেইটোতো আৰু আপোনালোকে আলোচনাই কৰিব লগা নাই অলগে তেওঁলোকে বিদায় ইতিমধ্যে দি দিছে তেওঁলোকৰ গোটেই কথাটোৱে এইটো প্ৰমাণ কৰিছে যে আচলতে তেওঁলোকক মিত্ৰতাৰ কোনো প্ৰয়োজন নাই অসমত বিৰোধী শক্তি কংগ্ৰেছ অবিহনে চলাবলৈ সিদ্ধান্ত লৈ অসমৰ সভাপতিৰ দায়িত্ব বৃহস্পতিবাৰে দিয়া হ'ল সাংসদ অজিত কুমাৰ ভূঞাক ইপিনে বিহালী সমষ্টি মৰ্চাক এৰি দিবলৈ শেষ মুহূৰ্তলৈকে চেষ্টা কৰিও গৌৰৱ গগৈৰ হাতত বাৰুকৈ পৰাজিত হোৱা ভূপেন বৰাই ক'লে এতিয়া যিগৰাকীক প্ৰাৰ্থিত্ব দিয়া হৈছে জয়ন্ত বৰা ডাঙৰীয়া তেখেত এজন শক্তিশালী প্ৰাৰ্থী বুলি দুয়োটা ৰিপৰ্টতে যেতিয়া আছে বিহালী কেন্দ্ৰিক সংঘাতত বিধ্বস্ত হোৱা বিৰোধীৰ সন্মিলিত অসম চলি থাকিব বুলি দাবী কৰিলে কংগ্ৰেছী সাংসদ গৌৰৱ গগৈয়ে চাওক আমি সদায় মিত্ৰতা আমি ৰাখিবলৈ বিচাৰোঁ সদায় একতা ৰাখিবলৈ বিচাৰোঁ সকলোকে সন্মান সহকাৰে আমি কথাখিনি পাতিবলৈ বিচাৰোঁ আৰু নিশ্চয় পৰৱৰ্তী সময়ত আমাৰ দলৰ নেতাসকল এটা মঞ্চতো ক'ৰবাত একগোট হ'বই সেই মঞ্চত আমি নিজৰ কথাখিনি প্ৰকাশ কৰিম আৰু তেওঁলোকৰ যিখিনি কথা আছে আমি শুনিম এনেদৰে উপ নিৰ্বাচনৰ পূৰ্বে বিহালী সমষ্টিৰ প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাতত থান বান হৈ গ'ল বিৰোধীৰ সন্মিলিত মৰ্চা অসম ইয়াৰ লগে লগে স্পষ্ট হ'ল হাইকমাণ্ডৰে গৌৰৱ নে ভূপেনৰ ভাল স্পষ্ট হ'ল গৌৰৱ গগৈৰ শক্তি বিশ্বনাথৰ পৰা তুষাৰ হাজৰিকা তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথ আৰু শিৱসাগৰৰ পৰা প্ৰদীপ গগৈৰ সৈতে ব্যুৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ